বানত আক্ৰান্ত অসম। বানাক্ৰান্তক সহায় কৰিবলৈ আগবাঢ়ি আহিছে বিভিন্নজন। সহায়ৰ হাত আগবঢ়ালে পূব নলবাৰী কোচিং চেণ্টাৰ আৰু নলবাৰী ক্ৰীড়া সন্থাই। অসমত এতিয়া চৌদিশে বানৰ বিভীষিকা। এনে দুৰ্দিনত সহায়ৰ বাবে আগবাঢ়ি আহিছে পূব নলবাৰী কোচিং চেণ্টাৰৰ সচেতন ক্ৰীড়া সংগঠকসকল। নলবাৰী জিলাৰ জজিয়াবাৰীৰ স্বেচ্ছাসেৱী অনুষ্ঠান দৃষ্টিৰ কাৰ্যালয়ত বানাক্ৰান্ত খেলুৱৈসকলক বান সাহায্য প্ৰদান কৰি দাঙি ধৰিলে মানৱতাৰ পৰিচয়। প্ৰাক্তন ৰাষ্ট্ৰীয় ভলীবল খেলুৱৈ অসম এথলেটিক্স সন্থাৰ উপসভাপতি মনোজ কুমাৰ চৌধুৰীয়ে ৭০ গৰাকী খেলুৱৈক অত্যাৱশ্যকীয় সামগ্ৰী লগতে খাদ্য যোগান ধৰে। পূব নলবাৰী কোচিং চেণ্টাৰৰ সভাপতি দীপক কুমাৰ দাসে আঁত ধৰিলে সামগ্ৰী বিতৰণ কাৰ্যসূচীৰ। উপস্থিত থাকিল অসম প্ৰবীণ ভলীবল খেলুৱৈ সন্থাৰ সভাপতি নিপেন্দ্ৰ দাস, নলবাৰী ক্ৰীড়া সন্থাৰ টেবুল টেনিছ সম্পাদক অমল বৰ্মন, হকী সম্পাদক চন্দন হালৈ, কোচিং চেণ্টাৰৰ সাধাৰণ সম্পাদক হিতেশ দাস, কোষাধ্যক্ষ ভৱেশ ভৰালী আদি বিশিষ্ট ব্যক্তিসকল। বানপীড়িতৰ বুলিয়েই নহয়, আমাৰ নলবাৰী ক্ৰীড়াৰ লগত জড়িত থকা বিভিন্ন খেলুৱৈক বহুত ধৰণে সহায় সাহায্য কৰি আহিছে। আজি বানপীড়িতৰ ক্ষেত্ৰতো তেখেতে যিখিনি আগভাগ লৈছে, মই সঁচাকৈ শলাগ ল'ব লাগিব। সহায়কাৰী বৰভাগৰ বিতৰণ কৰিম খোৱা বস্তু, তাতে 75 লিটাৰ মিঠাতেল তেখেতে দিছে, ময়ো তাতে দিছোঁ অলপ। ইফালে নলবাৰী ক্ৰীড়া সন্থাৰ সভাপতি তথা পৰ্যটন বিভাগৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ আহ্বানত সহায়ৰ বাবে আগবাঢ়ি আহিল নলবাৰী ক্ৰীড়া সন্থা। দেওবাৰে বৰভাগ ব্লকৰ বৰশিমলুৱাৰ ৩৫০ ঘৰ বানপীড়িত ৰাইজৰ মাজত অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰা হয়। বানপানীত সম্পূৰ্ণৰূপে যোগাযোগ বিচ্ছিন্ন হৈ পৰাত বিগত 10 দিন ধৰি অঞ্চলটোৰ ৰাইজে কোনো ধৰণৰ সাহায্য লাভ কৰা নাছিল। ৰাইজৰ লগতে পশুধনৰ দুখ দুৰ্গতিৰ সীমা নোহোৱা হৈছে। এনে সময়তে এইসকল ৰাইজৰ কাষত সহায়ৰ বাবে থিয় দিছে নলবাৰী ক্ৰীড়া সন্থাই। সামগ্ৰী বিতৰণ কাৰ্যসূচীত উপস্থিত থাকিল নলবাৰী ক্ৰীড়া সন্থাৰ সম্পাদক বুবুল তালুকদাৰ, সহ সম্পাদক অজিত শৰ্মা, কোষাধ্যক্ষ পংকজ ডেকা, অসম ভলীবল সন্থাৰ সহ সম্পাদক দীপক কুমাৰ দাসৰ লগতে বিশিষ্ট ব্যক্তিসকল। নলবাৰী ক্ৰীড়া সন্থাৰ সভাপতি অসমৰ জনস্বাস্থ্য মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ আহ্বান মৰ্মে নলবাৰী ক্ৰীড়া সন্থাৰ তৰফৰ পৰা আমি আজি ন্যূনতম সাহায্য বিতৰণ কৰিবলৈ আহিছোঁ। বৰশিমলুৱা হ'লে এই দুৰ্গম অঞ্চলটোত মানুহ খুব কষ্টৰে বসবাস কৰিছে। বানপানীক যথেষ্ট ক্ষতি কৰিছে এই অঞ্চলটোত। গতিকে সেইখিনি চাই পেলাই সভাপতিৰ নিৰ্দেশক্ৰমে আমি গোটেই নলবাৰী ক্ৰীড়া সন্থাৰ সদস্যসকলৰ জিলা সমিতিৰ সদস্যসকলৰ সহযোগত আমি বস্তুখিনি সামগ্ৰীখিনি বিতৰণ কৰিবলৈ আহিছোঁ। ক্ৰীড়া সংগঠকসকলে অসমৰ এনে বিপদৰ সময়ত দাঙি ধৰিলে মানৱতাৰ পৰিচয়। এনে মহানুভৱতাৰ বাবে ক্ৰীড়া অনুৰাগীয়ে প্ৰশংসা কৰিছে পূব নলবাৰী কোচিং চেণ্টাৰ আৰু নলবাৰী ক্ৰীড়া সন্থাৰ বিষয়ববীয়াক। নলবাৰীৰ পৰা দীপক কুমাৰ দাসৰ প্ৰতিবেদন, অলিম্পিয়া স্পৰ্টছ।